চাওক, মই বৰ্তমান উপস্থিত আছোঁ কাকজান গাঁও পঞ্চায়তৰ অন্তৰ্গত 1 নং কাকজানত। আৰু 1 নং কাকজানৰ মই এই যিটো ৰাস্তাত উপস্থিত আছোঁ, এই ৰাস্তাটো হ'ল 1 নং কাকজানৰ হৰিচন্দ্ৰ কৰ্মকাৰৰ ঘৰৰ পৰা সূৰ্য বৰুৱা ঘৰলৈ এই ৰাস্তাটো অফিচিয়েলি। আৰু এই ৰাস্তাটো 2017-18 বিত্তীয় বৰ্ষত অৰ্থাৎ 14-15 ফাইনেন্সত 8 লাখ টকা আহিছিল পঞ্চায়তৰ যোগেদি এই পথটো মেৰামতি কৰিবৰ কাৰণে। আৰু পথটো মেৰামতি কৰি তেওঁলোকে শিল দিলে, কিন্তু সেই 8 লাখ টকাৰ কেনেদৰে নিৰ্মাণ কৰিলে এই ৰাস্তাটো আপোনালোকে দেখিলে গম পাব। মই সতীৰ্থক দেখাবলৈ অনুৰোধ কৰিছোঁ, আচলতে কেনেকুৱা এটা ৰাস্তা 8 লাখ টকাৰ এটা মাত্ৰ 1.5 কিলোমিটাৰ পথত 8 লাখ টকা শিলগুটি পেলাই, আৰু ক'ৰবাত যেনেদৰে কঠীয়া সিঁচে তেনেদৰে কঠীয়া সিঁচাৰ দৰে শিলগুটিখিনি সিঁচি থৈ গ'ল। আৰু সেইবাবে এতিয়া এই যিসকল স্থানীয় লোকসকল, এতিয়া পিছত যেতিয়া কথাটো পোহৰলৈ আহিছে যে এই পথটোৰ কাৰণে 8 লাখ টকাকৈ আহিছিল আৰু 8 লাখ টকা খৰচ কৰি এই পথটো নিৰ্মাণ কৰি মেৰামতি কৰিছে, গতিকে ইয়াৰ তাৰ পাছতে এতিয়া স্থানীয় যিসকল ৰাইজ আছে, স্থানীয় ৰাইজসকল ক্ষোভত একদম ক্ষোভৰ উদগিৰণ ঘটিছে। আৰু কেৱল এই যি মই ইয়াত উপস্থিত আছোঁ যি ৰাস্তাটো, এই ৰাস্তাটো বুলিয়ে নহয়, আৰু বহুকেইটা ৰাস্তাত তেওঁলোকে কি কৰিছে, পঞ্চায়তৰ ফালৰ পৰা বহু লাখ লাখ টকা আহে, কিন্তু লাখ লাখ টকা অহাৰ পাছতো মাত্ৰ কেইটামান টকা খৰচ কৰি তেওঁলোকে পথটো নিৰ্মাণ কৰি বাকীখিনি টকা আত্মসাত কৰে বুলি ইতিমধ্যে অভিযোগ উঠিছে। আৰু ইয়াৰ উপৰিও যি কাকজান গাঁও পঞ্চায়তৰ যিসকল বিষয়ববীয়া আছে, বিষয়ববীয়াসকলে তেওঁলোকে যিহেতু কালচাৰেল চেণ্টাৰ আহিছে বুলি কাগজে পত্ৰই দেখাই পইচা পাতি উলিয়াই নিলে, কিন্তু তাৰ পাছত সেই কাগজে পত্ৰই উলিয়াই এই কালচাৰেল চেণ্টাৰৰ পৰা কিন্তু এটাও কালচাৰেল চেণ্টাৰ ইয়াত নিৰ্মাণ কৰা নাই, কেৱল মাত্ৰ কাগজ পত্ৰই দেখুৱাই উলিয়াই নিলে। গতিকে সমগ্ৰ যিটো ব্যৱস্থা, সমগ্ৰ পঞ্চায়তীৰাজৰ যিটো ব্যৱস্থা, ইয়াত যিসকল ওপৰমূৰীয়া পৰা এতিয়ালৈ একেবাৰে পঞ্চায়তৰ সভাপতি, পঞ্চায়তৰ যিসমূহ কাউন্সিলৰ আছে, সেই সকলো ইয়াত জড়িত আছে বুলি অভিযোগ উত্থাপন কৰিছে। ইয়াৰ যিসকল অভিযন্তা আছে, যি পঞ্চায়তীৰাজৰ ব্যৱস্থাটো যি সমগ্ৰ বৰমূৰীয়াসকল, সকলো ইয়াত জড়িত আছে বুলি ইতিমধ্যে অভিযোগ উত্থাপন হৈছে। কাৰণ এটা যিহেতু প্ৰজেক্ট আহিছে যে ইয়াত কালচাৰেল চেণ্টাৰ আহিছে, সেই কালচাৰেল চেণ্টাৰটো অহাৰ পাছত কাগজে পত্ৰ উলিয়াই টকা পইচাখিনি উলিয়াই লৈ গ'লে, আৰু এই কাকজান গাঁৱৰ যুৱ সংঘই ইমানলৈকে তথ্য উলিয়ালে যে কোন কোন একাউণ্টলৈ কিমান তাৰিখে কিমান টকাকৈ উলিয়াই নিলে, সকলোবোৰ তথ্য তেওঁলোকে উলিয়াই আমাৰ হাতত তথ্য প্ৰদান কৰিছে। গতিকে তাৰ পাছতো কিন্তু জিলা উপায়ুক্ত মহোদয়ক, ক্ষমা কৰিব, জিলা আয়ুক্ত মহোদয়ক, এই কাকজান গাঁৱৰ যুৱকসকলে একত্ৰিত হৈ, ৰাইজে একত্ৰিত হৈ এখন অভিযোগ পত্ৰ দাখিল কৰিছিল। অভিযোগৰ পাছত যোৱা 27 আগষ্টত এসপ্তাহৰ ভিতৰত এই সমগ্ৰ বিষয়টো তদন্ত হ'ব বুলি ঘোষণা কৰিছিল, আৰু আনুষ্ঠানিকভাৱে যুৱসংঘলৈ তথা অৰ্থাৎ স্থানীয় ৰাইজলৈ এখন কাগজো পঠাইছিল জিলা আয়ুক্তৰ কাৰ্যালয়ৰ ফালৰ পৰা। তাৰ পাছতো কিন্তু আজি পৰ্যন্ত তেওঁলোকে কোনো ধৰণৰ বিষয়ববীয়া ইয়াত উপস্থিত নহ'ল এই বিষয়ে তদন্ত কৰিবৰ কাৰণে। গতিকে এই সমগ্ৰ বিষয়টো এতিয়া পঞ্চায়তীৰাজৰ যিটো ব্যৱস্থাটো, এই কাকজান গাঁও পঞ্চায়তত এনেদৰে এতিয়া দুৰ্নীতি হৈ আছে, অনিয়ম হৈ আছে বুলি অভিযোগ উত্থাপন কৰিছে। আৰু যিটো আমি ইয়াৰ পূৰ্বতে আৰু এটা ৰাস্তা, এইটো সংযোগী আৰু এটা ৰাস্তা, সেইটো 6 লাখ টকাকৈ আহিছিল, 6 লাখ টকা ইয়াত আহিছিল সেই ৰাস্তাটো। আৰু 6 লাখ টকা অহাৰ পাছতো কিন্তু মাত্ৰ 4 গাড়ী শিল পেলাই তেওঁলোকে দায়িত্ব সামৰিলে, অৰ্থাৎ 4 গাড়ী শিলেৰে 6 লাখ টকা খৰচ কৰিলে, তাৰ পাছত যি কঠীয়া সিঁচাৰি যেনেকৈ তেনেদৰে সিঁচি থৈ গ'ল সেই শিলগুটিসমূহ। গতিকে এনেদৰে এটা পঞ্চায়তীৰাজ ব্যৱস্থাটো চলি আছে, কেৱল কাকজান গাঁও পঞ্চায়তত এই অনিয়মসমূহ ধৰা পৰিছে, কিন্তু আন যিসমূহ পঞ্চায়তত আছে হয়তো তেনেদৰে এই আন পঞ্চায়তসমূহতো এনেদৰে এতিয়া দুৰ্নীতি হোৱাৰ আশংকা কৰা গৈছে। গতিকে ইয়াত বহুতো মোৰ লগত গাঁৱৰ ৰাইজ উপস্থিত আছে, তেওঁলোকৰ পৰা মন্তব্য ল'ম। আৰু এই যিসমূহ আছে তেওঁলোকে এই যি ক্ষোভত পাতি পৰিছে, সেই ক্ষোভত পাতি পৰা তেওঁলোকে ক'ব, তেওঁলোকৰ পৰা মন্তব্য ল'ম। বাইদেউ, এই এনেকুৱা এটা আপোনালোকৰ গাঁও পঞ্চায়তত বিশেষকৈ আপোনাৰ কাকজান গাঁওখনত এনেকুৱা এটা অনিয়ম হৈছে পঞ্চায়তীৰাজ ব্যৱস্থাত, আপোনালোকে এতিয়া দেখিব পাৰিলোঁ যে 8 লাখ টকাৰ বিনিময়ত যিটো ৰাস্তা মেৰামতি কৰিছিলে এই অৱস্থা, বাকী আপোনালোকে আগতে যিটো দেখালে 6 লাখ টকাৰ বিনিময়ত আহিছিলে, 4 গাড়ী শিল পেলালে বুলি কৈছে, কালচাৰেল চেণ্টাৰ আহিছিলে আপোনালোকৰ ইয়ালৈ, কাগজ পত্ৰ আছে কিন্তু একেবাৰে নাই, এই গোটেই বিষয়টো সন্দৰ্ভত কি ক'ব? গোটেই বিষয়টো সন্দৰ্ভত আমি ক'ম যে কি, এইটো এটা বহুত ডাঙৰ দুৰ্নীতি হৈ আছে। ইমান ডাঙৰ দুৰ্নীতি হয়তো আমি ঢুকি পাব নোৱাৰোঁ, আমি সৰু মানুহ ন, আমি ঢুকি পাব নোৱাৰোঁ। একদম এটা দুৰ্নীতি চলি আছে ইয়াত।
এইটো এতিয়া আপোনালোকৰ দেখাইছোঁ, আমি সৰু সৰু কথাবোৰে দেখাইছোঁ। এতিয়া ৰাস্তাটো চাওক, এইটো এতিয়া 8 লাখ টকীয়া ৰাস্তা বুলি ক'লে, 8 লাখ টকা বুলি আমি এতিয়াহে গম পাইছোঁ। অৱশ্যে আগতে নাজানো কিমান কি আহিছে কি আহিছে, আমি এইবোৰ একো নাজানো। এতিয়া গম পাইছোঁ 8 লাখ টকা, 8 লাখ টকাৰ ৰাস্তা এইটো হয় নে নহয় এইটো চবেই জানে। এইটো মানুহ অহা যোৱা কৰিবলৈ আমি বাদ দিলোঁ। আমি যেতিয়া সুধিবলৈ যাওঁ সিহঁতলোকক, এই ৰাস্তাটো কেলৈ এনেকুৱা, আপোনালোকে আকৌ ৰিপেয়াৰিং কৰিবনে নকৰে বা ভালকৈ বনাব নবনায়, তেতিয়া সিহঁতলোকে কয় এইটো বোলে গৰু গোপাতি ৰাস্তা, গৰুহে অহা যোৱা কৰে, মানুহ অহা যোৱা নকৰে। সেইটো এটা কথা। আৰু ছেকেণ্ডত সুধোঁ, এই ৰাস্তাবোৰ কিছুমান একেবাৰে নাই, একেবাৰে অলপ মানে নামেই আহিছে যে 8 লাখ টকা বুলি, কিছুমানটো একেবাৰে নহাও আছে। আমি সেইবোৰ সুধিবলৈ গ'লে কয় যে কি, তোমালোকৰ ফালে এজনী কোনোবা নেত্ৰী উঠাই লোৱা, তাৰপিছত তোমালোকৰ ৰাস্তা বনাবা, তেনেকৈ কয় ৰূপাঞ্জলী মৰাণ বাইদেউৱে।